নদী পাৰ হৈ অহা যোৱা কৰোঁ, বহুতো কষ্ট হয়। নৌকা সদায় কেতিয়াবা ডুবি যায়, সেইকাৰণে আমাৰ বহুত কষ্ট হয়। নৌকাটো ডুবি গ'লে মানুহ মৰিবও পাৰে, আৰু আমাক মোৰ দাদা বাইদেউসকলে বচাই থাকে, সেইকাৰণে আমি এই কষ্ট কৰি নদী পাৰ হৈ স্কুল আহিব লাগে। কিমান দিনৰ পৰা তুমি তেনেধৰণে আহি আছে? কোন ক্লাছৰ পৰা আচলতে তুমি এনেকৈ নদী পাৰ হৈ পঢ়িবলগীয়া হৈছে, স্কুলত আহিবলগীয়া হৈছে? মই আমাৰ স্কুলত আচলতে ছিক্সৰ পৰাই আছে, আৰু মই ছিক্সৰ পৰা ইয়াতে আহি আছোঁ। ছিক্সৰ পৰা আহোঁতে 2-3 বাৰ আৰু মই ডুবিয়ে গৈছিলোঁ নৌকাৰ পৰা। তুমি চৰকাৰক কিবা ক'ব বিচাৰিবা নে মুখ্যমন্ত্ৰী ডাঙৰীয়া কিবা ক'ব বিচাৰিবা নেকি? মোৰ এইটোৱে আবেদন আছে যে হিমন্ত মামাই আমাৰ ব্ৰিজখন সোনকালেই বনাব লাগে, কাৰণ আমাৰ বহুতো অসুবিধা হয়। আৰু আমাৰ ষ্টুডেণ্টৰ এইটোৱে আছে যে হিমন্ত মামাই আমাক শীঘ্ৰে দলংখন বনাই দিব লাগে। লাগে হয়নে? হোজাই যদি যাব লাগে তেতিয়ালে আমাক শিলদুবিৰ ওপৰত একটা দলং লাগে, হয়নে নহয়? লাগে নে নাই? লাগে, লাগিবই। কিন্তু দলং লাগিলে মোক ভাত খুৱাব লাগিব, হব? যদিন দলংকা ফাউন্ডেশন হোগা ওদিন বিহারী হিন্দি ভাষী লোক হামকো ছাটুগুড়ি খিলায়েগা। হামারা গুরখা মা বহন হামকো গুরখা স্টাইল মে খাসি মাংস খিলায়েগা। হামারা বাঙালি লোক হামকো আচ্ছা মাছ খিলায়েগা, আর গুরখা লোক সেল রুটি ভি খিলায়েগা, আর হামারা কার্বি কার্বি আলঙ্গর কার্বি রাইজে ধুনিয়া গাহরি বনায় খুয়াবো, হয় না নয়?